নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গোবিন্দপুৰৰ কাষত আতংকময় পৰিৱেশ। বন্যহস্তিয়ে ভাঙিলে অসম গেছ কোম্পানীৰ গেছ পৰিবাহী পাইপ। যাৰ ফলত নিগত হৈ আছে গেছ। সমগ্র অঞ্চলটোত এক আতঙ্কময় পরিবেশে বিরাজ করেছে। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হয়েছে নুমলীগড় আরক্ষী আর অসম গেছ কোম্পানির লোক। পুনৰবাৰ জনাইছো, নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ গোবিন্দপুৰৰ কাষত আতংকময় পৰিৱেশ। বন্যহস্তিয়ে ভাঙিলে অসম গেছ কোম্পানীৰ গেছ পৰিবাহী পাইপলাইন। যাৰ ফলত নিগত হৈ আছে গেছ। সমগ্র অঞ্চলটোত এক আতংকময় পরিবেশে বিরাজ করেছে। আসলে এডাল এজিসিএলর লাইন হয়, আসাম গ্যাস কোম্পানি গ্যাস লাইনটো হয়। মই এনআইএলর গ্যাস লাইনটোহে চাওঁ। এতিয়া পটককে খবর পালো যে ইয়াত বোলে কিবা গ্যাস লিক হৈছে। আহি চালো, মানে যিটো আমাৰ ইয়াত এটো এটা রিসিভিং স্টেশনে হয়, ইয়াৰ হেৰি সেফটি যিটো ফ্লেয়াৰ ভেল্ভটো মানে হাতিয়ে ফেন্সিঙে হাতি ভাঙি ভেল্ভটো মানে খোল খাই গেল। এটা মানে সেইফালে গেছ গৈ আছিলে, মই আহি দেখিলোঁ, চালোঁ, ভেল্ভটো অফ কৰি দিলোঁ, গেছটো এতিয়া বন্ধ হ'ল। হয়, আৰক্ষী উপস্থিত আছে, আৰক্ষীৰ সহায় লৈ মই হেৰি কৰি গৈছোঁ। ইয়াত বিশেষকৈ ওচৰতে হাতীখিনি ৰৈ আছে, মানে হাতীয়ে কি হ'ল, বেৰিকেড দি থৈছেতো আমাৰ ৰিচিভিং ষ্টেচনটো, তাৰ মানে ফেঞ্চিংখন ভাঙি মানে তাহাঁতৰ কিবা গা চা লাগি গ'ল চাগে, ভেল্ভটো খোল খাই গ'ল। আচলতে বন্যহস্তিৰ কাৰণে এইটো কণ্ট্ৰল আহিলে। এতিয়া মই ভেল্ভটো বন্ধ কৰি দিলোঁ, খালি হাতীখিনি আকৌ ওচৰতে আছে কাৰণে অকণমান দেৰি ৰৈ দিছোঁ। গেছ কোম্পানীৰ মানুহক মই খবৰ দিলোঁ, তেখেতলোক আহি আছে, মই এইখিনি জানো কাৰণে মই কৈ দিলোঁ, তেখেতলোক আহি পোৱালৈকে হেৰি হোৱাতকৈ। ঘটনাস্থলীত উপস্থিত হৈছে নুমলীগড় আৰক্ষী দল আৰু অসম গেছ কোম্পানীৰ।